সো আপোনালোকে ইতিমধ্যে নিশ্চয় গম পাইছে আটলান্টিক মহাসাগরের গভীরতা টাইটানিক জাহাজখনের অবশেষ চাবলে গৈ টাইটান নামৰ এখন সাবমেরিন ইতিমধ্যে নিরুদ্দেশ হয়ে পড়ছে। আর ইয়াতে পাঁচজন লোক গৈছিল যিকেইজন নামি দামি বিজনেসম্যান আছিল। আর মানে আপনার এই নিউজটা দিয়ার মূল কারণটা হয়েছে এনেকা ধরনের ডর ঘটনাবিলাকর পরীক্ষাত প্রশ্ন আহি থাকা দেখা যায়। গতি আপনার ডাইরেক্ট রিক্রুটমেন্টের যে এক্সাম হবল আছে তার কারণেও বহুত ইম্পর্টেন্ট হয় এইটো। এই সাবমেরিনখন বনাইছিলে ওসেন গেট নামৰ এটা কোম্পানীয়ে। আৰু যোৱা ৰবিবাৰে পাঁচজন লোকে আটলান্টিক মহাসাগৰৰ গভীৰতালৈ বুলি যাত্ৰা আৰম্ভণি কৰিছিলে, কিন্তু প্ৰায় 2000 ফুট তললৈ যোৱাৰ পাছতেই তেওঁলোকৰ মাজত সংযোগ বিচ্ছিন্ন হৈ পৰিছিল আৰু তেতিয়াৰে পৰা এই সাবমেরিনখন সন্ধানহীন হৈ পৰিছে। ৰিচেণ্টলি US নেভিৰ ফালৰ পৰা এটা ৰিপৰ্ট দিয়া হ'ল যে এই সাবমেরিনখনৰ এটা অৱশেষ তেওঁলোকে টাইটানিক জাহাজখনৰ অৱশেষৰ পৰা প্ৰায় 1600 ফুট দূৰত লাভ কৰিছে, কিন্তু এতিয়ালৈকে যি পাঁচজন লোক গৈছিলে তেওঁলোকৰ মৃতদেহ উদ্ধাৰ কৰিব পৰা নাই। এই ঘটনাটোৰ ওপৰত আপোনালোকৰ প্ৰশ্ন আহিব পাৰে কোনটো কোম্পানীয়ে এই সাবমেরিনখন বনাইছিলে বা কোনখন সাগৰত ঘটনাটো সংঘটিত হৈছিলে বা কিমানজন লোক গৈছিলে তেনেকুৱা ধৰণৰ। গতিকে এইখিনি বহুত ইম্পৰ্টেণ্ট হয়। এতিয়া আপোনালোকক মই ভিজুৱেলখিনি শ্বেয়াৰ কৰিছোঁ, আপোনালোকে চাওক, তাৰপিছত কেনেকুৱা পালে ভিডিঅ'টো কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আৰু এই ভিডিঅ'টো কোনো নিগেটিভ চেন্সৰ কাৰণে মই পাব্লিছ কৰা নাই, আপোনালোকৰ সুবিধাৰ কাৰণে আপোনালোকে জনাৰ কাৰণে এই ভিডিঅ'টো শ্বেয়াৰ কৰিছোঁ। গতিকে আপোনালোকে চাওক। হঠাৎ